Namaskar, মই প্রস্তুতি আপোনালোক সকলোৰে লিগেল ক্লাষ্টৰ ইউটিউব চেনেলৰ অসমীয়া শিক্ষয়তী লিগেল ক্লাষ্টৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আহো আটাইতকৈ আমাৰ গুৰুত্বপূৰ্ণ কথাটো যে AJS গ্ৰেড 3 অসমীয়াৰ প্ৰশ্নকাকতখন তিনিটা ষ্টেপত হয় এটোৱে হৈছে আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আৰু ইয়াৰ প্ৰথম ষ্টেপটো হৈছে যে প্ৰিলিমছ অর্থাৎ 10 মার্ক আহে যত আমি টিক মার্ক দিব লাগে দ্বিতীয়টো হৈছে মেইনস অর্থাৎ ইয়াত ফুল মার্ক থাকিব 50 আৰু এখন পেপাৰত আমি বহলাই লিখিব লাগিব এখন পেপাৰে আমাৰ যোগ্যতাৰহে পৰিচয় দিয়ে এখন পেপাৰ হৈছে কোৱালিফিকেশনৰ পেপাৰ এখন পেপাৰত আমি 18 মার্ক পালে পাছ কৰিম তথাপিও পিছলৈ যিহেতু কোৰ্টত প্ৰায়ভাগ কেছ অসমীয়া ভাষাতে লোৱা হয় গতিকে অসমীয়া ভাষাটো আৰু অসমীয়া বিষয়টোৰ ওপৰত আমাৰ অধ্যয়ন থকাটো অতিকৈ জৰুৰী আৰু ইণ্টাৰভিউটো প্ৰায়ভাগ কুৱেশ্যন অসমীয়াতে সোধা হয় গতিকে অসমীয়াতে স্পষ্টকৈ উত্তৰবোৰ দিব পৰাটো আমাৰ বাবে অতি জৰুৰী এতিয়া আহোঁ আমি চিলেবাছলৈ অৰ্থাৎ পাঠ্যক্ৰমলৈ যে অন্য চিলেবাছবোৰৰ দৰেও আমাৰ অসমীয়া পেপাৰখনৰ কোনো নিৰ্দিষ্ট চিলেবাছ নাই কিন্তু মই আপোনালোকৰ লগত OGP হোৱাটছএপ গ্ৰুপত এখন চিলেবাছ PDF ৰূপত শ্বেয়াৰ কৰিম এই চিলেবাছখন যোৱা 10 বছৰৰ প্ৰশ্নকাকতৰ ওপৰত ভিত্তি কৰি আৰু লগতে অষ্টম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ বিষয়সমূহৰ ওপৰত ভিত্তি কৰি এই চিলেবাছখন বনোৱা হৈছে এতিয়া আহোঁ আমি মূল কথাটোলৈ আপোনালোকৰ সকলোৰে মনলৈ হয়তো এটা কুৱেশ্যন আহিছে যে আমি অসমীয়া পেপাৰখন কেনেদৰে পঢ়িম আৰু ক'ৰ পৰা আৰম্ভণি কৰিম কিন্তু আপোনালোকে চিন্তা কৰাৰ কোনো কথা নাই কাৰণ মই আপোনালোকক চিলেবাছ অনুসৰি প্ৰতিটো ক্লাছ কৰি যাম আৰু ক্লাছ অনুসৰি মই আপোনালোকক নোট দি যাম আৰু প্ৰত্যেকটো মাহতে একোখনকৈ নিৰ্দিষ্ট চিলেবাছ থাকিব আৰু সেই চিলেবাছ অনুসৰি মই প্ৰত্যেক দিনাই আপোনালোকক ক্লাছ কৰিম আৰু ক্লাছৰ লগতে আপোনালোকক গুৰুত্বপূৰ্ণ নোটসমূহো আপোনালোকক মই দি যাম আৰু মাহেকৰ শেষত এটা নিৰ্দিষ্ট সময়ত মই পৰীক্ষা পাতিম এই পৰীক্ষাৰ সময় নিৰ্ধাৰণ কৰাৰ আগতে আপোনালোকক জনোৱা হ'ব আৰু সেই কথা জনোৱাৰ লগে লগে আপোনালোক সকলোৱে প্ৰস্তুতি চলাব পঢ়িবলৈ শেষত মই আপোনালোকক এটা কথাই ক'ব বিচাৰোঁ যে প্ৰস্তুতি অৰ্থাৎ প্ৰিপিয়েশ্যনৰ অবিহনে আমি কোনো এটা লক্ষ্যত উপনীত হ'ব নোৱাৰোঁ আমি যদি কোনো এখন পেপাৰ ভাল নাপাওঁ সেইখন পেপাৰতো আমি ভাল নম্বৰ পাব নোৱাৰোঁ গতিকে আপোনালোকে অসমীয়া ভাষাটো আৰু অসমীয়া বিষয়টো ভাল পাব লাগিব তেতিয়াহে আপোনালোকে অসমীয়া ভাষাটো বা পেপাৰখনত ভাল নম্বৰ গোটাব পাৰিব আৰু মোৰ বিশ্বাস আপোনালোক সকলোৱে পাৰিব আৰু লগত মই আপোনালোকৰ আছোঁ সহায়ক হিচাপে এয়াই কৈ মই আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ